উত্তৰ তিনিচুকীয়া জিলাৰ শদিয়াৰ পৰা 273 কিলোমিটাৰ দূৰত্বত অৱস্থিত সুন্দৰ মনোমোহা এখন ঠাই আনিনিত এতিয়া পৰ্যটকৰ ভিৰ। জৈৱ বৈচিত্ৰতা আৰু অপৰূপ প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ উত্তৰ পূৰ্বাঞ্চলৰ এখন বিশেষ ঠাই আনিনি। আনিনিৰ নৈসৰ্গিক দৃশ্যই মোহিত কৰিছে বহুজনক। অৰুণাচল প্ৰদেশৰ আপাৰ দিবাং ভেলীত আছে চালে চকৰুৱা এই মনোমোহা ঠাইখন। আপাৰ দিবাং ভেলী জিলাখনেই হৈছে ভাৰতৰ একেবাৰে কম জনসংখ্যাৰে গঠিত একমাত্ৰ জিলা। ডিচেম্বৰ আৰু জানুৱাৰী মাহত পৰ্যটকে আনিনি যাত্ৰা পথত মায়'দিয়া পাছৰ বৰফৰ আমেজ ল'ব পাৰে। অত্যন্ত ঠাণ্ডা এই অঞ্চলটোত বিভিন্ন পাহাৰীয়া ফল মূল উৎপাদন হয়। বিশেষকৈ প্ৰকৃতিপ্ৰেমীসকলৰ বাবে ভূস্বৰ্গ এই আনিনি। চাৰিওফালে পাহাৰৰ মাজেদি আমি খুব সুন্দৰ ৰাস্তাৰেদি আহি পালোঁ, ইয়াত পালোহি। আৰু এইটো দেখিছে পানী ৱাটাৰফল ঝৰ্ণা গৈ আছে তললৈ। আচলতে খুব সুন্দৰ এটা পৰিৱেশ, যিটো পৰিৱেশে আপোনাৰ মন প্ৰাণ দেহ পুলকিত কৰি তুলিব। আৰু ক'বলৈ গ'লে সমগ্ৰ আনিনিখনেই এক চাবলগীয়া পৰ্যটন ঠাই আৰু বৰ্তমান সময়ত পৰ্যটকৰ বাবে উপভোগ কৰিবলগীয়া কেইবাটাও উল্লেখযোগ্য স্থান আছে আনিনি। ক্ৰমাৎ দেশী বিদেশী পৰ্যটকেও জানিবলৈ আৰম্ভ কৰিছে আনিনিৰ কথা। আনিনিৰ পৰা ৰীণা কাকতি গগৈ, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট। প্ৰান্তৰ তিনিচুকীয়া জিলাৰ শদিয়াৰ পৰা 273 কিলোমিটাৰ দূৰত্বত অৱস্থিত সুন্দৰ মনোমোহা এখন ঠাই আনিনিত এতিয়া পৰ্যটকৰ ভিৰ। জৈৱ বৈচিত্ৰতা আৰু অপৰূপ প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ উত্তৰ পূৰ্বাঞ্চলৰ এখন বিশেষ ঠাই আনিনি। আনিনিৰ নৈসৰ্গিক দৃশ্যই মোহিত কৰিছে বহুজনক। অৰুণাচল প্ৰদেশৰ আপাৰ দিবাং ভেলীত আছে চালে চকৰুৱা এই মনোমোহা ঠাইখন। আপাৰ দিবাং ভেলী জিলাখনেই হৈছে ভাৰতৰ একেবাৰে কম জনসংখ্যাৰে গঠিত একমাত্ৰ জিলা। ডিচেম্বৰ আৰু জানুৱাৰী মাহত পৰ্যটকে আনিনি যাত্ৰা পথত মায়'দিয়া পাছৰ বৰফৰ আমেজ ল'ব পাৰে। অত্যন্ত ঠাণ্ডা এই অঞ্চলটোত বিভিন্ন পাহাৰীয়া ফল মূল উৎপাদন হয়। বিশেষকৈ প্ৰকৃতিপ্ৰেমীসকলৰ বাবে ভূস্বৰ্গ এই আনিনি। চাৰিওফালে পাহাৰৰ মাজেদি আমি খুব সুন্দৰ ৰাস্তাৰেদি আহি পালোঁ, ইয়াত পালোহি। আৰু এইটো দেখিছে পানী ৱাটাৰফল ঝৰ্ণা গৈ আছে তললৈ। আচলতে খুব সুন্দৰ এটা পৰিৱেশ, যিটো পৰিৱেশে আপোনাৰ মন প্ৰাণ দেহ পুলকিত কৰি তুলিব। আৰু ক'বলৈ গ'লে সমগ্ৰ আনিনিখনেই এক চাবলগীয়া পৰ্যটন ঠাই আৰু বৰ্তমান সময়ত পৰ্যটকৰ বাবে উপভোগ কৰিবলগীয়া কেইবাটাও উল্লেখযোগ্য স্থান আছে আনিনি। ক্ৰমাৎ দেশী বিদেশী পৰ্যটকেও জানিবলৈ আৰম্ভ কৰিছে আনিনিৰ কথা। আনিনিৰ পৰা ৰীণা কাকতি গগৈ, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট।